সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে মাটিমাহৰ দাইলৰ ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। মাটিমাহৰ দাইলখিনি ভালকৈ ধুই পখালি কুকাৰ এটাত দি দিব লাগিব। তাৰ পিছত জোখমতে পানী দি দিব। সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি ঢাকনিখন লগাই গেছত উঠাই দিব। তাৰ পিছত এটা চিটি আহিলে গেছৰ জুই নুমুৱাই থ'ব লাগিব আৰু কুকাৰৰ ভাপটো নিজে নিজে গ'লে কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে শুকান জলকীয়া, মিহিকৈ কাটি লোৱা নহৰু, তেজপাত আৰু পাঁচফোৰণখিনি দি নহৰুৰ পৰা ধুনীয়া গন্ধ ওলোৱালৈকে প্ৰথমতে ভাজি ল'ব। এতিয়া সিজাই লোৱা মাহৰ দাইলখিনি দি দিব লাগিব আৰু দাইলখিনি দি ভালকৈ উতলাহিবলৈ দিব লাগিব। ভালকৈ যেতিয়া উতলাহিব তেতিয়া খুন্দি লোৱা আদা এচামুচ দি দিব আৰু আদাখিনি দি পুনৰ দাইলখন অলপ উতলাব লাগিব। পাঁচ মিনিটমান উতলাৰ পিছত গেছৰ জুই নুমুৱাই থ'ব আৰু এয়া মাটিমাহৰ দাইল ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে প্লিজ ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। পুনৰ উপস্থিত হ'ম এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।